মোৰ প্ৰিয় শ্ৰোতালৈ মৃগাং ৰাজকুমাৰ নৰৰ কবিতা এটি পাঠ কৰি শুনাব বিচাৰিছোঁ। কবিতাটোৰ নাম পশ্চিম আকাশত গাভৰু হ'ল। পশ্চিম আকাশত গাভৰু হ'ল, পশ্চিম আকাশৰ মেঘাচ্ছন্ন ৰঙা বেলিটিয়ে যৌৱনা মনক গাভৰু কৰি তোলে। মিশ্ৰিত সেউজ নীলা পোহৰে আন্ধাৰ ফালি ফালি তোমাৰ কোমল বুকুত সুমি যায়। হুমনিৰ বিস্ফোৰিত তাপৰ উজ্জ্বলতাত হোৱা তুমি গগনচুম্বী লাৱণ্যৰ গৰাকী। হঠাৎ হোৱা তোমাৰ ৰূপৰ প্ৰলয়ংকাৰী ধুমুহাত বিধ্বস্ত এডল নিশাচৰ বাটৰুৱা। কেৱল নিৰ্জনতাৰ দূৰণিত নিগৰিত শব্দ, মই তোমাৰ ৰূপত মুগ্ধ। মোৰ হৃদয় তোমাৰ বুকুত স্তব্ধ, নহয় আৱেগত কোৱা এই শব্দ।